এটা মোবাইল ফোন চার্জ দিবলে গৈ অকালতে প্রাণ হেরুয়ালে এগৰাকী উদীয়মান খেলুৱৈ নাম তেওঁ ধনজিত বড়ো এই ঘটনা সংঘটিত হৈছে জাগিৰোডৰ দেওহালত জাগিৰোডৰ দেওহালত এই হুকস্তব্ধ কৰি তোলা এক ঘটনা সংঘটিত হৈছে যি ঘটনাত অভিযোগ উত্থাপন হৈছে বিদ্যুৎ বিভাগৰ বিৰুদ্ধে কাৰণ বিদ্যুৎ বিভাগৰ হেমাহিৰ বাবে বা বাৰম্বাৰ তেওঁলোকক অৱগত কৰাৰ পিছতো তেওঁলোকে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে কাৰণ ইয়াৰ পূৰ্বেও এনেধৰণৰ ঘটনা সংঘটিত হৈছে কিন্তু এইবাৰ এজন যুৱকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে ঘটনাটো এনেধৰণৰ নিজৰ মোবাইল ফোনটো চাৰ্জত দিবলৈ গৈছিলে ধনজিত বড়োৱে চাৰ্জ দিবলৈ লওঁতে হাই ভল্টেজ হৈ শ্বৰ্ট চাৰ্কিট হৈ যুৱকজনৰ মৃত্যু হয় আৰু বিদ্যুৎস্পৃষ্ট হৈ যুৱকজনৰ মৃত্যু হোৱাৰ ফলত এতিয়া ৰাইজে অভিযোগ আনিছে যে বিদ্যুৎ বিভাগক পূৰ্বৰে পৰা বাৰম্বাৰ এনেকুৱা ধৰণৰ তেওঁলোকে অভিযোগ দিছে যে হঠাৎ গাফিলতি বা হঠাৎ বিদ্যুৎ স্পৃষ্ট হ'ব পাৰে বা বহু সামগ্ৰী নষ্ট হৈছে ফ্ৰিজ টিভি ইতিমধ্যে তেওঁলোকৰ নষ্ট হৈছে হাই ভল্টেজ হৈ যায় গতিকে এনেকুৱা ধৰণৰ বহু অভিযোগ তেওঁলোকে দিছে কিন্তু এই অভিযোগবোৰক সৰু সৰু অভিযোগ বুলি ভাবি বিভাগটোৱে কোনো ধৰণৰ ব্যৱস্থা আজি কুপতি নল'লে আৰু নোলোৱাৰ ফলতে এইবেলি তেওঁলোকে এগৰাকী উদীয়মান খেলুৱৈক হেৰুৱালে ঘৰৰ একমাত্ৰ সন্তান ধনজিত বড়োৰ মৃত্যুত এনেধৰণে শোকাহত হৈ পৰিছে পৰিয়ালবৰ্গ লগতে গাঁওখনৰ ৰাইজ এটা মোবাইল ফোন চাৰ্জ দিবলৈ গৈ অকালতে প্ৰাণ হেৰুৱালে এগৰাকী উদীয়মান খেলুৱৈ নাম তেওঁৰ ধনজিত বড়ো এই ঘটনা সংঘটিত হৈছে জাগিৰোডৰ দেওহালত জাগিৰোডৰ দেওহালত এই হুকস্তব্ধ কৰি তোলা এক ঘটনা সংঘটিত হৈছে যি ঘটনাত অভিযোগ উত্থাপন হৈছে বিদ্যুৎ বিভাগৰ বিৰুদ্ধে কাৰণ বিদ্যুৎ বিভাগৰ হেমাহিৰ বাবে বা বাৰম্বাৰ তেওঁলোকক অৱগত কৰাৰ পিছতো তেওঁলোকে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে কাৰণ ইয়াৰ পূৰ্বেও এনেধৰণৰ ঘটনা সংঘটিত হৈছে কিন্তু এইবাৰ এজন যুৱকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে ঘটনাটো এনেধৰণৰ নিজৰ মোবাইল ফোনটো চাৰ্জত দিবলৈ গৈছিলে ধনজিত বড়োৱে চাৰ্জ দিবলৈ লওঁতে হাই ভল্টেজ হৈ শ্বৰ্ট চাৰ্কিট হৈ যুৱকজনৰ মৃত্যু হয় আৰু বিদ্যুৎস্পৃষ্ট হৈ যুৱকজনৰ মৃত্যু হোৱাৰ ফলত এতিয়া ৰাইজে অভিযোগ আনিছে যে বিদ্যুৎ বিভাগক পূৰ্বৰে পৰা বাৰম্বাৰ এনেকুৱা ধৰণৰ তেওঁলোকে অভিযোগ দিছে যে হঠাৎ গাফিলতি বা হঠাৎ বিদ্যুৎ স্পৃষ্ট হ'ব পাৰে বা বহু সামগ্ৰী নষ্ট হৈছে ফ্ৰিজ টিভি ইতিমধ্যে তেওঁলোকৰ নষ্ট হৈছে হাই ভল্টেজ হৈ যায় গতিকে এনেকুৱা ধৰণৰ বহু অভিযোগ তেওঁলোকে দিছে কিন্তু এই অভিযোগবোৰক সৰু সৰু অভিযোগ বুলি ভাবি বিভাগটোৱে কোনো ধৰণৰ ব্যৱস্থা আজি কুপতি নল'লে আৰু নোলোৱাৰ ফলতে এইবেলি তেওঁলোকে এগৰাকী উদীয়মান খেলুৱৈক হেৰুৱালে ঘৰৰ একমাত্ৰ সন্তান ধনজিত বড়োৰ মৃত্যুত এনেধৰণে শোকাহত হৈ পৰিছে পৰিয়ালবৰ্গ লগতে গাঁওখনৰ ৰাইজ